নমস্কাৰ ফ্ৰেন্ডছ কুইক এছএমএছ ইউটিউব চেনেল আপোনালোক সকলোকে স্বাগতম জনাইছোঁ নতুন ভিডিঅ'লৈ ফ্ৰেন্ডছ আজি আপোনালোকক মই দেখাম আমি ইউটিউব চেনেলটা কেনেকৈ মনিটাইজেশ্যন এপ্লাই কৰিব লাগে ফ্ৰেন্ডছ আপোনালোকে জানে যে আমাৰ ইউটিউব চেনেলটা মনিটাইজেশ্যন এপ্লাই কৰিবৰ কাৰণে আমি চাৰিটা ষ্টেপ কমপ্লিট কৰিব লাগিব প্ৰথমটো হৈছে আপোনালোকৰ চেনেলত 1000 সাবস্ক্ৰাইবাৰ্ছ কমপ্লিট হ'ব লাগিব দুই নম্বৰতে আপোনালোকৰ চেনেলত 4000 গুণা ওৱাচ টাইম কমপ্লিট কৰিব লাগিব আৰু তিন নম্বৰতে আপোনালোকৰ যেটো জিমেইল আইডি আছে সেই জিমেইল আইডিটোত টু ষ্টেপ ভেৰিফিকেশ্যনটো অন কৰিব লাগিব আৰু চাৰি নম্বৰতে আমাৰ যেটো চেনেল আছে চেনেলত কোনো ধৰণৰ কমিউনিটি গাইডলাইন ষ্ট্ৰাইক থাকিব নালাগিব আপোনালোকৰ যদি গোটেইখিনি ষ্টেপ ঠিকই আছে তেতিয়াহে আপোনালোকে ইউটিউব চেনেল মনিটাইজেশ্যনৰ কাৰণে এপ্লাই কৰিব পাৰিব ফ্ৰেন্ডছ আপোনালোকে যদি এইটো টু ষ্টেপ ভেৰিফিকেশ্যনটো অন কৰা নাই তেতিয়াহ'লে মোৰ ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত এটা লিংক থাকিব আপোনালোকে তাত ক্লিক কৰি আপোনালোকৰ নিজৰ ইউটিউব চেনেলটো টু ষ্টেপ ভেৰিফিকেশ্যনটো অন কৰি ল'ব সো বলক বন্ধুসকল এতিয়া আপোনালোকক মই ধুনীয়াকৈ দেখাম আমি কেনেকৈ ইউটিউব চেনেলটা মনিটাইজেশ্যন এপ্লাই কৰিব পাৰি যদি ভিডিঅ'টো চাই ভাল পায় তেতিয়াহ'লে ভিডিঅ'টোত এটা লাইক কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেলটো প্ৰেছ কৰি অল কৰি দিব নাপাহৰিব সো বলক আমি এতিয়া ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ সো গাইস ইউটিউব চেনেলটা মনিটাইজেশ্যন এপ্লাই কৰিবৰ কাৰণে প্ৰথমতে আপোনালোকে আহিব লাগিব ক্ৰোম ব্ৰাউজাৰ তাৰপিছত ওপৰত আছে থ্ৰী ডট ইয়াত ক্লিক কৰি ডেস্কটপ সাইড কৰি ল'ব তাৰপিছত ফ্ৰেন্ডছ ইয়াতে আছে সাৰ্চ আপোনালোকে ইয়াতে youtube.com বুলি সাৰ্চ কৰি দিব এতিয়া দেখা পাইছে ফ্ৰেন্ডছ ইয়াতে আছে ৰাইট সাইডত লোগোটো আপোনালোকে ইয়াত ক্লিক কৰি আপোনালোকৰ যদি জিমেইল আইডিটো বেলেগ হৈ আছে মানে চেঞ্জ হৈ আছে তেতিয়াহ'লে আপোনালোকে ইয়াতে সুইচ একাউণ্টত ক্লিক কৰি আপোনালোকৰ নিজৰ ইউটিউব চেনেল থকা জিমেইল আইডিটো সিলেক্ট কৰি ল'ব মই ইয়াতে ধুনীয়াকৈ সিলেক্ট কৰি ল'লোঁ তাৰপিছত ফ্ৰেন্ডছ আপোনালোকে আকৌ লোগোটোত ক্লিক কৰি দিয়ক তাৰপিছত ইয়ৰ চেনেল আছে ইয়াত ক্লিক কৰি দিব ক্লিক কৰাৰ পিছত ফ্ৰেন্ডছ দেখা পাইছে ইয়াতে আছে কাষ্টমাইজ চেনেল আপোনালোকে আকৌ ইয়াতে ক্লিক কৰি দিব তাৰপিছত এনেকৈ এখন পেজ দেখাব ইয়াতে দেখাইছে মই লেফট সাইডত দেখাইছো ইয়াতে আপোনালোকে মনিটাইজেশ্যন সেকশনটো সিলেক্ট কৰি ল'ব ইয়াতে সিলেক্ট কৰি দিলো তাৰপিছত ফ্ৰেন্ডছ এনেকৈ আপোনালোকৰ তাত দেখাব যদি আপোনালোকৰ 1k সাবস্ক্ৰাইবাৰ্ছ আৰু লগতে 4000 ওৱাচ টাইম যদি কমপ্লিট হৈছে সো গোটেইখিনি ঠিক থাকিলে আপোনালোকে ধুনীয়াকৈ ইয়াতে আছে এপ্লাই নাও আপোনালোকে ইয়াতে ধুনীয়াকৈ এপ্লাই নাও ক্লিক কৰি দিব ক্লিক কৰাৰ পিছত ফ্ৰেন্ডছ দেখা পাইছে ইয়াতে আমাৰ তাতে তিনটাকৈ ষ্টেপ দেখাইছে এই সব ফ্ৰেন্ডছ এতিয়া আমি প্ৰথমটো ষ্টেপত ক্লিক কৰিম ইয়াতে আছে ষ্টাৰ্ট ইয়াত ক্লিক কৰি দিলোঁ তাৰপিছত ফ্ৰেন্ডছ ইয়াতে আপোনালোকক ইউটিউব পাৰ্টনাৰ প্ৰগ্ৰামৰ কিছুমান টাৰ্মছ দেখাব আপোনালোকে যদি এখন পঢ়িব বিচাৰে পঢ়ি চাব পাৰে এসব ফ্ৰেন্ডছ ধুনীয়াকৈ আপোনালোকে পঢ়ি চাব পাৰে ইয়াতে গোটেইখিনি কথা লিখা আছে তলত আছে ধুনীয়াকৈ আই একচেপ্ট আছে আপোনালোকে ইয়াতে ক্লিক কৰি দিব ক্লিক কৰাৰ পিছত ইয়াতে একচেপ্ট টাৰ্মছ আছে আপোনালোকে ইয়াতে ক্লিক কৰি দিব ক্লিক কৰাৰ পিছত ফ্ৰেন্ডছ অলপ লোডিং হ'ব এতিয়া লোডিং হোৱাৰ পিছতে ফ্ৰেন্ডছ দেখা পাইছে আমাৰ ইয়াৰ প্ৰথমটো ষ্টেপ ডান হৈ গৈছে এতিয়া ফ্ৰেন্ডছ আহিলে আমাৰ 2 নম্বৰ ষ্টেপ আপোনালোকে দেখা পাইছে ইয়াতে আছে ষ্টাৰ্ট আপোনালোকে ইয়াতে ক্লিক কৰি দিব ক্লিক কৰাৰ পিছত ফ্ৰেন্ডছ ইয়াতে আপোনালোকে এটা এডসেন্স একাউণ্ট বনাব লাগিব যদি আপোনালোকৰ আগতে এডসেন্স একাউণ্ট আছে তেতিয়াহ'লে আপোনালোকে ইয়াতে ইয়েছ কৰিব লাগিব ইয়াতে সিলেক্ট কৰি দেখা পাইছে ফ্ৰেন্ডছ ইয়েছ কৰিব আৰু যদি নাই তেতিয়াহ'লে নো কৰি দিব মোৰ নাই সো সেই কাৰণে মই এটা নো কৰি ইয়াতে কন্টিনিউ কৰি দিম কন্টিনিউ কৰাৰ পিছতে ফ্ৰেন্ডছ আপোনালোকৰ যিমানবিলাক জিমেইল আইডি আছে গুটিবিলাক শ্ব' কৰিব আপোনালোকৰ যেটো জিমেইল আইডিত ইউটিউব চেনেল আছিল সেইটো সিলেক্ট কৰি ল'ব মই ইয়াতে সিলেক্ট কৰি ল'লোঁ সিলেক্ট কৰাৰ পিছত ডাইৰেক্ট আপোনালোকৰ তাতে আকৌ এডসেন্সলৈ গুচি আহিব এতিয়া হৈছে ফ্ৰেন্ডছ এই আমাৰ গুগল এডসেন্স একাউণ্টত আহি গ'ল আৰু ইয়াতে আপোনালোকৰ চেনেলৰ ৱেবছাইট দেখাব তাৰপিছত ফ্ৰেন্ডছ ইয়াতে আছে গেট মোৰ আউট অফ এডসেন্স আছে আপোনালোকে ইয়াতে ইয়েছ কৰি দিব তাৰপিছত ফ্ৰেন্ডছ ইয়াতে আছে সিলেক্ট ইয়ৰ কাণ্ট্ৰি সো আপোনালোকে ইয়াত ক্লিক কৰি দিব ক্লিক কৰাৰ পিছতে ফ্ৰেন্ডছ আপোনালোকৰ নিজৰ কাণ্ট্ৰিখন সিলেক্ট কৰিব মই ইয়াতে ধুনীয়াকৈ সিলেক্ট কৰিম এই সব ফ্ৰেন্ডছ আমাৰ ইণ্ডিয়াখন আহি গ'ল এই আমি এতিয়া ইণ্ডিয়াত ক্লিক কৰি দিলোঁ এই আমাৰ সিলেক্ট হৈ গ'ল তাৰপিছত ফ্ৰেন্ডছ তলত আছে আপোনালোকৰ একচেপ্টৰ কাৰণে টাৰ্মছ এণ্ড কণ্ডিশ্যন আপোনালোকে ধুনীয়াকৈ পঢ়ি চাব পাৰে সো তললৈ আহিব লাগিব তললৈ অহাৰ পিছত ফ্ৰেন্ডছ ইয়াতে আপোনালোকে এটা অপশ্যন পাব ইয়েছ আছে আপোনালোকে ইয়াতে টিক চিন লগাই দিব টিক চিন লগোৱাৰ পিছত ফ্ৰেন্ডছ আপোনালোকে ইয়াতে ক্ৰিয়েট একাউণ্ট আছে আপোনালোকে ইয়াত ক্লিক কৰি ক্ৰিয়েট একাউণ্ট কৰি দিব ক্লিক কৰাৰ পিছত ফ্ৰেন্ডছ দেখা পাইছে এই আমাক আকৌ গুগল এডসেন্স একাউণ্টলৈ লৈ আহিব এই সব ফ্ৰেন্ডছ এই আছে আমাৰ গুগল এডসেন্স একাউণ্ট ইয়াতে আছে কাষ্টমাৰ ইনফৰমেশ্যন ইয়াতে আপুনি আহি যাব ইয়াতে কিছুমান ফ্ৰেন্ডছ আপুনি ইম্পৰ্টেণ্ট কাম কৰিব লাগিব ইয়াতে যদি আমি ভুল কৰি দিওঁ তেতিয়া কিন্তু আমাৰ গুগল এডসেন্স একাউণ্টটো ক্ৰিয়েট নহ'ব প্ৰথমতে আছে ফ্ৰেন্ডছ একাউণ্ট টাইপ আপোনালোকে ইয়াতে ইণ্ডিভিজুৱেল কৰি ৰাখিব এইটো ভুল নকৰিব কেতিয়াও বিজনেছ সিলেক্ট নকৰিব তাৰপিছত ফ্ৰেন্ডছ ইয়াতে আছে নেম এণ্ড এড্ৰেছ ইয়াতে আপোনালোকৰ চেনেলটোৰ নাম থাকিব কিন্তু আপোনালোকে এইটো নাম কাটি আপোনালোকৰ যাৰ নামত এডসেন্স একাউণ্ট বনাব তেখেতৰ পান কাৰ্ড আৰু ভোটাৰ কাৰ্ডৰ যেটো নাম আছে সেইটো দি দিব তাৰপিছত ফ্ৰেন্ডছ ইয়াতে আছে এড্ৰেছ লাইন 1 আৰু এড্ৰেছ লাইন 2 আছে
সো আপোনালোকে নিজৰ ধুনীয়াকৈ এড্ৰেছটো দি দিব আৰু 2 নম্বৰ এড্ৰেছ লাইনত আপোনালোকৰ নিজৰ মোবাইল নাম্বাৰটো এড কৰি দিব তেতিয়া আপোনাৰ নিজৰ কাৰণে সুবিধা হ'ব আৰু ইয়াত আছে সিটিত আপোনালোকে নিজৰ ডিস্ট্ৰিক্টটো সিলেক্ট কৰিব পোষ্টেল কোড গাঁৱৰ পিন কোডটো সিলেক্ট কৰিব ষ্টেট আছে ধুনীয়াকৈ সিলেক্ট কৰি ল'ব তাৰপিছত ফ্ৰেণ্ডছ ইয়াত আছে ফোন নাম্বাৰ আপোনালোকে এটো দিলেও দিব পাৰে নিদিলেও নাই অপচনেল হয় এতিয়া মই ধুনীয়াকৈ ফিল কৰিলো তাৰপিছত ফ্ৰেণ্ডছ আকৌ আপোনালোকক লগ পাই আছো এই সব ফ্ৰেণ্ডছ মোৰ ধুনীয়াকৈ এড্ৰেছ আৰু নাম গুটিবিলাক ফিল হৈ গ'ল এতিয়া ইয়াত আছে সাবমিট ক্লিক কৰি দিব তাৰপিছত ফ্ৰেণ্ডছ ইয়াতে আপোনালোকক ডাইৰেক্ট আকৌ ইউটিউবলৈ ৰিডাইৰেক্ট কৰিব আপোনালোকে ইয়াতে ক্লিক কৰি দিব পাৰে কিন্তু আপোনালোকে ইয়াতে ক্লিক নকৰিব ডাইৰেক্ট অটোমেটিক ৰিডাইৰেক্ট হৈ যায় অলপ সময় ওয়েট কৰিব এই সব ফ্ৰেণ্ডছ আমাৰ ইয়া ৰিডাইৰেক্ট হৈ গ'ল এতিয়া হৈছে ফ্ৰেণ্ডছ আমাৰ ফাৰ্ষ্ট ষ্টেপটো ডান হৈ আছে আৰু সেকেন্ড ষ্টেপ লোডিং হৈ আছে অলপ সময় লোডিং হোৱাৰ পিছতে দেখা পাইছে ফ্ৰেণ্ডছ এয়া ইন প্ৰগ্ৰেছ আহি গৈছে আৰু এইটো মোৰ সেকেন্ড ষ্টেপ ডান হওঁতে পুৰা 24 ঘণ্টা সময় লাগিছিল কেতিয়াবা কাৰোবাৰ সোনকালে হৈ যায় ইয়াতে পুৰা গুগল এডসেন্সৰ একাউণ্টৰ ওপৰত ডিপেণ্ড কৰে তাৰপিছতে চাওক ফ্ৰেণ্ডছ ইয়াতে আছে ষ্টেপ 3 ইয়াতে আপোনালোকে একো কৰিব নালাগে যেতিয়া আপোনালোকৰ সেকেন্ড ষ্টেপটো ডান হৈ যায় তেতিয়া অটোমেটিক গেট ৰিভিউত আহি যায় তেতিয়া আপোনালোকৰ ইউটিউব চেনেলটো ধুনীয়াকৈ ইউটিউবৰ ফালৰ পৰা ৰিভিউ কৰিব যদি আপোনালোকৰ গোটেইখিনি ঠিকে আছে চেনেলটোৰ তেতিয়া আপোনালোকক মেইল কৰি ইউটিউবৰ ফালৰ পৰা জনাই দিয়া হয় ইয়াতে ইউটিউবৰ ফালৰ পৰা কৈছে যে পুৰা 1 মাহ সময় লাগিব ডিসকাশন কৰিবৰ কাৰণে কিন্তু ফ্ৰেণ্ডছ ইমান সময় নালাগে মোৰ চেনেলটো পুৰা 5 দিনৰ ভিতৰত মনিটাইজেশ্যন হৈ গৈছে সো ফ্ৰেণ্ডছ এনেকৈ আপোনালোকে ইউটিউব চেনেলটা মনিটাইজেশ্যন এপ্লাই কৰিব পাৰিব